नमस्कार एटी बातरी आपनक स्वागतम स्टुडियोत मय प्रांचल प्रतिम हजरिका आरो पुनपटिया कय आपनक लय गयसो विधानसभार मजिया लय आपुनी हेतु डाइवर्ट करनी मय हेतिया डाइवर्ट करियो बोलुसा अच्छा एतिया लैके रब अर्थनीतिर ऊपर आलोचना करूते 91 त कुने कांग्रेस गल कुने बीजेपी गल हेतु डाइवर्सन नहय कुने कांग्रेस टिकट ना पाई कोट गल हेतु डाइवर्सन नहय तेतियाले এতিয়া গটিকে যেতিয়া বালিলৈকে জি পাট পৰিব হৰ হেতু হুগ্ৰিবলৈকে একে পাতে পৰিব হেতু কেনেকে বেলেগ পৰিব আজি ঘটনাটো হল যে আমি মূৰ কথাটো মই এটা কনষ্ট্ৰাকটিভ আপোনাক সাজেশন দিম যে বেলেগ ষ্টেট বিলাকটো গৈ কথা পাতক যে অসমে কিবা অদ্ভুত কাম এটা কৰি আছে নেকি মনোৰঞ্জন দাস ডাঙৰীয়াৰ নেতৃত্বত এটা কমিটি ফৰ্ম হওক পাঁচজনৰ টিম এটা আৰু গৈ পেলাই মই প্ৰস্তাৱে স্পীকাৰে কৰিব ভালকৈ চাই আহক তো আর বেঙ্গলত যাও অখিল গগৈ নেতৃত্বত গতিকে টিমটো ভাল হৈ যাব গতিকে অধ্যক্ষ মহোদয় মই আপোনাক অসমৰ ৰাইজক মই এটা আশ্বাস দিব খুজিছো যে আৱাৰ বৰোয়িং ইজ উইদিন লিমিট ইন্টাৰেষ্ট এণ্ড প্ৰিন্সিপল পেমেণ্ট উই আৰ ডুইং ডেলিজেণ্টলি আৰু অসমৰ লোন ইণ্ডিয়াৰ কনটেক্সটত আটাইতকৈ কম বাই দা পার্সেন্টেজ অফ জিডিপি স্যার আমি কিনি আর এইখিনি উপর স্কিম পোয়া নাই আপোনালোকে যেহেতু এটা হোয়াইট পেপারৰ কথা কৈছে মই অহা সেশনত এটা হোয়াইট পেপার আপোনালোকৰ আগত দিম যত গম পাব যে ভাৰতৰ ভিতৰত আটাইতকৈ অসমৰে কম হৈ গ'ল এটো ইমান সিম্পল কথা পাৰ কেপিটাল বাঢ়িছে যোৱা বছৰ স্যার শুনি লুকাবলগীয়া আপোনালোকে একচুৱেলি কিয় খুজি আছে মই নাজানো মই কৈছো মই তাৰ বেকগ্ৰাউণ্ড কওঁ তিনি বছৰ আগত দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছিলে যে ইকনমিক ষ্টেটিষ্টিক্সৰ ৰিপৰ্টখন আজিকালি বাজেটৰ লগত নাহে তেখেতৰ পৰামৰ্শ শুনি লাষ্ট তিনি বছৰ আমি বাজেটৰ লগত সদায় ইকনমিক ষ্টেটিষ্টিক্সৰ নেশ্যনেল পৰিসংখ্যাটো দি দিওঁ তাত পাৰ কেপিটাল লিখা থাকে ৰাইচ প্ৰডাকশ্যন লিখা থাকে টিম্বাৰ প্ৰডাকশ্যন লিখা থাকে অইল প্ৰডাকশ্যন লিখা থাকে এইখন আচলতে হোৱাইট পেপাৰ আপোনালোকে কিয় খুজিছে নাজানো হোৱাইট পেপাৰ ৱাজ দেয়াৰ উইথ ইউ ইন দ্য মান্থ অফ এপ্ৰিল যেতিয়া বাইদেউয়ে প্ৰথম বাজেট দিছিল লগত দিয়াই আছিলে এইবাৰ আপোনালোকে আকৌ খুজিছে ছেম বুকখন মই চাৰ্কুলেট কৰি দিম বাট উইথ এ স্পেচিফিক ফোকাছ অন দ্য পাব্লিক ডেট কৰি দিম ইয়াত কি লুকাবলগীয়া কথা আছে আৰু সদায় সদায় এখন নটিফিকেশ্যন পেপাৰ দি আজি 600 কোটি লোন লোৱা আজি 700 কোটি লোন লোৱা একেবাৰতে আমি কিয় নলওঁ কিয় এইটো বুজাই দিছোঁ সদায় সদায় এখন প্ৰেছ কনফাৰেন্স কৰিব প্ৰয়োজনে নাই একেবাৰতে যদি লওঁ এই কাৰণ লোন আপুনি লুকাই ল'ব নোৱাৰে গভৰ্ণমেণ্ট নটিফিকেশ্যন দিব লাগে যে উই আৰ টেকিং বৰোয়িং মই যদি 14,000 কোটি টকা একেলগে লওঁ ইট ইজ এ ফ্ৰণ্ট লোডিং হৈ যায় তাৰমানে 9 মাহৰ ইণ্টাৰেষ্ট মই দিব লাগিব আৰু আমি চিলনীৰ দৰে ৰিজাৰ্ভ বেংকত চাই থাকোঁ যেতিয়াই 7%ৰ তলত ইণ্টাৰেষ্ট থাকে তেতিয়া আমি লোনটো বেছি লৈ লওঁ আৰু আমাৰ গোটেই কেলকুলেশ্যনটো হ'ল যে এই বছৰ আমি টোটেল 14,000 কোটি টকা লোন ল'ম আঢ়ৈ হাজাৰ কোটি টকা ঘূৰাই দিম এই বছৰ অহা বছৰ আমি ঘূৰাই দিব লাগিব প্ৰায় 2,500 তাৰ পিছৰ বছৰ আমি ঘূৰাই দিব লাগিব 7,000 কোটি টকা আৰু উই আৰ কেপেবল এনাফ আমি লোনো ঘূৰাই দিব পাৰিম লোন ল'বও পাৰিম উইল নট বি ডিফল্টেড কাৰণ আমি বিধানসভাত যিটো আইনে আমাক কৈছে যে 3.5 আমি 3.5 ক্ৰছ কৰা নাই ফাইনেলি আৰু এটা বিজ্ঞাপনৰ কথা ওলাইছিলে অসমৰ মেডিয়াতে আটাইতকৈ মানুহৰ এমপ্লয়মেণ্ট হৈ আছে 10,000 গতিকে বিজ্ঞাপন মই জানি বুজি এইবাৰ পীযুষ হাজৰিকাক কৈছোঁ অলপ বঢ়াই দিয়ক কাৰণ কভিডৰ কাৰণে কোনো পেপাৰে এডভাৰটাইজ পোৱা নাই বিজনেছ বন্ধ হৈ আছিলে গভৰ্ণমেণ্টেতো ছাপৰ্ট কৰিব লাগিব গভৰ্ণমেণ্টেতো এনেকৈ ছাপৰ্ট কৰিব নোৱাৰে গতিকে থ্ৰু এডভাৰটাইজমেণ্ট আমি ছাপৰ্ট কৰিছোঁ তাৰ বিনিময়ত গভৰ্ণমেণ্টকো ছাপৰ্ট দিব লাগিব সেইটো মমতা বেনাৰ্জীয়ে কৈছিল আমি কোৱা নাই মমতা বেনাৰ্জীৰ মই ভিডিঅ' এটা অখিল গগৈ ডাঙৰীয়াক পঠাই দিম মমতা বেনাৰ্জীয়ে কৈছে যে জোন এই চুন তেওঁৰ শব্দটো এনেকুৱা আপুনি সন্মান কৰে ন নেত্ৰীগৰাকী তেওঁ কৈছে এই চুন জোন গভৰ্ণমেণ্টৰ এগেইনষ্টে নিগেটিভ বলবে ওনাকে 1 টকাৰ এডভাৰটাইজ দেন না যে পজিটিভ কথা বলবে ওনাকেই দেন পীযুষে এতিয়া আপোনাক পঠাই দিছে তো আপুনি আপুনি যিগৰাকী আপোনাৰ আপোনাৰ মোবাইলত গৈ পালে এতিয়া ঘটনাটো হ'ল যে জিন অসমতো পেপাৰে অসমৰ আহি গ'ল অসম আৰু এটা কথাটো হ'ল
যে অসমৰ নিউজ পেপাৰে আজিলৈকে মুখ যিমান সাবনৰ ঢুলাই দিছে পৃথিৱীত কাকো দিয়া নাই, আৰু অখিল গগৈক যিমান পাব্লিচিটি দিছে কাকো দিয়া নাই আজিলৈকে। সো এই দুটাটোতো সত্য কথা, আপোনাক দিবলগীয়া হৈছে, কাম কৰিব কৰিছে, শুনক, এতিয়া মুখ দিবলগীয়া হোৱাৰ পিছত ৰাইজৰ মৰমটো কিন্তু মোলৈকে বাঢ়ি আছে, এইটো এটা বেলেগ কথা, ৰাইজৰ মৰমটো বাঢ়ি আছে, অলপতে থাউৰাটো দেখিলে, গতিকে ৰাইজৰ মৰমটো বাঢ়ি আছে। আৰু কিন্তু সাবুনৰ ঢুলাই যিমান মুখ দিছে সিমান কাকো দিয়া নাই, বেলেগ মানুহ হলে থাউৰাত কিন্তু ভাল ভয়ো খালে আপোনালোকে, সেইটো বেলেগ কথা, 15,000 ভোট পোৱাৰ পিছতো ভয় খামেই, যি নহওক, আৰু যদি বেলেগ মানুহ হলহেঁতেন অসমৰ মেডিয়াৰ মোৰ ওপৰত যিমান অত্যাচাৰ আছিলে, বেলেগ মানুহ হলে ইমান দিন ছুইচাইড কৰি দিলেহেঁতেন, মোক মাৰ্ডাৰো বনালে, হত্যাকাৰীও বনালে, মাটি যিমান মোৰ ওপৰত অত্যাচাৰ কৰিছে সেইটোতো বেলেগ হলে ছুইচাইড কৰি দিলেহেঁতেন। কিন্তু তথাপিতো মই আজি ইয়াত সজোৰে কৈছোঁ যে মেডিয়া নিড ছাপোৰ্ট নাও এই সময়ত, গতিকে অসমৰ মেডিয়াই যদি অলপ দুটকা বেছি পাইছে এইটো আপোনালোকে বেয়া পাব নালাগে, যেতিয়া পাব্লিক এডভাৰটাইজ বাঢ়িব আমি মেডিয়া এডভাৰটাইজটো কমাই দিম। নতুন সদস্য হিচাপে এটা কথা ক'ব বিচাৰিছোঁ, নতুন সদস্য মাননীয় মুখ্যমন্ত্ৰী কলে পঢ়োৱা নাই, ঠিকে আছে, কিন্তু আমাক যে কৈছে যে ইন প্ৰিন্সিপল আমি লোন লোৱাটো আমি কোনো অপোজ কৰা নাই, সেইটো এটা ৰেকৰ্ডত থাকিব লাগে, ইন প্ৰিন্সিপল লক, কিন্তু তৰুণ গগৈ ডাঙৰীয়াক কি ক'লে মানে লোন যে লৈছে ইন প্ৰিন্সিপল একেবাৰে লোন নোলোৱাটো আমি বিৰোধিতা কৰা নাই, অতিৰিক্ত কৰ টেক্সো লওক, এডিচনেল টেক্সটো আমি বিৰোধিতা কৰিছোঁ, আৰু কৈছোঁ যে এই চৰকাৰখনেই তৰুণ গগৈ ডাঙৰীয়াই 10,000 কোটি টকা লওঁতে হুলস্থুল কৰিলে যে অসমক ধাৰুৱা কৰি দিছে। মই এইটো ৰেকৰ্ডত কৈছোঁ, মই দেখুৱাই দিম, আৰু টক শ্ব' চলিছিল, নাছিল নাছিল তো নাছিল, গতিকে 10,000 কোটি টকা লওঁতে আপোনাক কৈছিলে আৰু ভাল হৈছে এইটো, কিন্তু মই এটা বুজি নাপাওঁ, মই এতিয়া এখন ঘৰৰ মুৰব্বী, মই টেক্স লৈ নিজৰ ল'ৰা ছোৱালীক ভালকৈ চলোৱাটো মোৰ কেনেধৰণৰ ক্ৰেডিট, মই যদি কাৰোবাৰ পৰা ধাৰ লওঁ সেই ধাৰৰ পইচা দিটো মইতো মানুহক মোৰ ল'ৰা ছোৱালীক ভালকৈ চলাবই পাৰিম, মই অন্য প্ৰকাৰে মোৰ ইনকাম কিমান, উপাৰ্জন কিমান, মোৰ কোনো ধাৰ ধুৰ নোলোৱাকৈ, সেইটোহে চৰকাৰখনৰ এটা কৃতকাৰ্যতা। গতিকে অধ্যক্ষ মহোদয়ে বহুত সময় ল'লে, মই শুনি আছিলোঁ, এক মিনিট লওক, এখন চৰকাৰে ধাৰ লৈছে, ধাৰ লৈ পেলাই 100 টকা লৈ পেলাই 10টা ল'ৰাক 10 টকা 10 টকাকৈ দিছে, সেইটো মোৰ কেনেকৈ ফাইনেন্সিয়েল মেনেজমেণ্ট হ'ল? মোৰ ফাইনেন্সিয়েল মেনেজমেণ্টটো হ'ব যে মই বিভিন্ন প্ৰকাৰে নিজৰ চিন্তা চৰ্চাৰে নিজৰ কষ্টৰে মই উপাৰ্জন কৰিছোঁ, আৰু সেই উপাৰ্জনেৰে নিজৰ ল'ৰা ছোৱালীক মই ভালকৈ চলাইছোঁ, সেইটোৱে আপোনাৰ হ'ব। আজি ধাৰ লৈ পেলাই চলোৱাটোতো ক্ৰেডিট হ'ব নোৱাৰে, কম্পাউণ্ড ইণ্টাৰেষ্ট দিবলগীয়া হৈছে, ইণ্টাৰেষ্টে নহয় কম্পাউণ্ড ইণ্টাৰেষ্ট, কৰে নহয় অতিৰিক্ত কৰ, গতিকে ইন প্ৰিন্সিপল যিটো কৈছে সেইটোত আমি আপত্তি কৰা নাই, তেওঁলোকে আমি আমি অতিৰিক্ত কৰ লগাব নালাগে আৰু টেক্সটো লওক, নাই, কিন্তু তেওঁলোকে ইন প্ৰিন্সিপল 10,000 কোটি টকা লওঁতে তৰুণ গগৈ ডাঙৰীয়াক ইয়াত থকা হকা কৰি দিছিল, তেতিয়া মানুহে ভাবিছিল যে এই চৰকাৰখনে ধাৰ নলয়, সেই কথাটোকে মই উপস্থাপন কৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, এই বিষয়টো আজি কিয়লৈ নাজানো, 5 বছৰ মই বিত্তমন্ত্ৰী হৈ থকাৰ সময়ত বাৰে বাৰে কৈছোঁ যে বিজেপিয়ে 3.5% লোন লোৱাটো ছাপোৰ্ট কৰে, আমিতো নিজে আইন আনিছোঁ দেখোন FRBM, এই বিতৰ্কটো আজি কিয় হৈছে মই নাজানো, FRBMটো আপোনালোকেই পাছ কৰি দিছে যে 3.5% ল'ব পাৰে, আৰু ক্ৰেডিট এইটোৱে যে বাকী মানুহে গোটেই ধাৰত পোত গৈ থাকে, আমি 84,000 কোটি টকা নিজে খৰচ কৰোঁ, মাত্ৰ 14,000 লোন লওঁ, আদাৰ ৱে ৰাউণ্ড নহয় যে 14,000 আমি নিজৰ টকা চৰাইছে, আৰু এটা যে কৈছে অতিৰিক্ত কৰ, আমি কোনো অতিৰিক্ত কৰ লগোৱা নাই আজিৰ দিনলৈকে, আমাৰ কোনো অতিৰিক্ত কৰ নাই, কোনোবাই যদি কয় যে অসমৰ ৰাজ্য চৰকাৰে কিবা অতিৰিক্ত কৰ লগাইছে, মই আজিয়ে উইথড্ৰ কৰি দিম, যদি কিবা এনেকুৱা কিবা এভিডেন্স আপোনালোকৰ লগত আছে যে আসাম গভৰ্ণমেণ্ট হেজ ইম্প'জ এনি এডিচনেল টেক্স যি বেংগলতকৈ বেছি বা অৰুণাচলতকৈ বেছি বা পাঞ্জাৱতকৈ বেছি, কিবা যদি আমাক লগাইছোঁ আমাক কৈ দিব, উইল উইথড্ৰ, অজানিতে যদি কোনোবাই কৰিছে, পেট্ৰল ডিজেল গোটেইকেইখন কংগ্ৰেছুৱেল ষ্টেটতকৈ আমাৰ টেক্স কম, এণ্ড মই এইটো প্ৰাউডলি ক'ব খোজোঁ, যদি আপোনালোকে মোক ৰং প্ৰুফ কৰে মই আজিয়ে উইথড্ৰ কৰি দিম। তাৰপিছত আমাৰ এক্সাইজত যি টেক্স বাগাৰা আছে ৰিজনেবল, লেণ্ডত খাজানাত আটাইতকৈ আমি কম পইচা লওঁ, মেক্সিমামক আমি এইবাৰ একচনীয়া পটা মেডি পটা চব ফ্ৰী কৰি দিছোঁ, কাৰোবাৰ হাতত যদি কিবা তথ্য আছে যে আসাম গভৰ্ণমেণ্ট হেজ ইম্প'জ এনি এডিচনেল টেক্স হুইচ ৱাজ নট ইম্প'জ বাই এনি আদাৰ ষ্টেট,
উইল উইথড্র ইট ইমিডিয়েটলি মই আজি হাউছত এছুরেন্স দিছো মাননীয় অধ্যক্ষ মহোদয় মুখ্যমন্ত্রী মহোদয়ক ধন্যবাদ জানাইছো বহুখিনি কথা কোৱাৰ বাবে খালি মই তেখেতক আৰু দুটামান কথা অনুরোধ কৰিব বিচাৰিছো যে আমাৰ ৰাজ্যখনত যোৱা সময়ছোৱাত ৰেভিনিউ ডেফিসিট কন্টিনিউয়াসলি হৈ আছে আৰু হিউজ টেক্স লিকেজ হৈ আছে বুলি চৰকাৰীভাৱে বাজেটৰ তথ্যতে পোৱা গৈছে উদাহৰণস্বৰূপে 2015 বিত্তীয় বৰ্ষৰ বা 20 বিত্তীয় বৰ্ষলৈকে আমাৰ যিমান বাজেটত আছিলে তাতকৈ 22% লেছ ৰেভিনিউ কালেকশ্যন হৈছে ঠিক তেনেকৈ 2015 চনৰ বিত্তীয় বৰ্ষৰ পৰা 20 চনৰ বিত্তীয় বৰ্ষলৈকে যেতিয়া অন্যান্য ৰাজ্যত 9% এভাৰেজ লেছ স্পেণ্ডিং হৈছে আমাৰ ৰাজ্যত 23% লেছ স্পেণ্ডিং হৈছে দুটা কথা হ'ল এটা লিকেজ আৰু এটা আমাৰ যিমান কৰিব লাগে কাম মুখ্যমন্ত্ৰী মহোদয়ে কোৱা নিচিনা আমি কৰিব পৰা নাই আৰু কেপিটেল আউটলে ক্ষেত্ৰত 35% লেছ স্পেণ্ডিং হৈ আছে যিটো কেপিটেল হ'লে মানে চাকৰি বাকৰি হয় বুলি কয় সেইখিনি মই চকু দিবলৈ অনুৰোধ জনাইছোঁ আৰু 80% ৰেভিনিউ এক্সপেণ্ডিচাৰ হৈছে যিটো অকণমান বেছি হৈছে বুলি এটা তথ্যত আহিছে আৰু দ্বিতীয়তে আমাৰ চুহিদৰ কথা কোৱা হৈছে সকলোৱে বিচাৰিছে চুহিদ লাগে নালাগে কাৰণ আমি যিটো এতিয়া তাৰ বদলি CM ৰিলিফ ফাণ্ড পাইছোঁ তাৰ কাৰণে আমি গাৰ্জেন মিনিষ্টাৰ আৰু মিত্ৰ মিনিষ্টাৰৰ পৰাও ৰিকমেণ্ড ল'ব লগা হৈছে কিন্তু আমাৰ মুখ্যমন্ত্ৰী মহোদয় এখন আঁচনি কৰাৰ কাৰণে নাৰায়ণ হৃদয়ালয়ত আমাৰ বহুত ল'ৰা ছোৱালী গৈ পেলাই ভাল ট্ৰিটমেণ্ট লৈ আহিছে তাত ডক্টৰ দেৱী চেতিয়াই যেনেকৈ যশস্বিনী নামৰ এটা ইঞ্চুৰেঞ্চ কৰিছে মাত্ৰ মাহেকত 5% এজন এজন কৃষকে দিব লাগে আৰু 14 লাখ কৃষকে তাত বেনিফিটেড হৈছে 600খন হস্পিটেলত তেওঁলোকৰ ট্ৰিটমেণ্ট হয় ইঞ্চুৰেঞ্চ থকাৰ বাবে এয়া অসম বিধানসভাৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়ালোঁ কিছু সময়ৰ পাছত আকৌ আমি সম্প্ৰচাৰলৈ যাম কিন্তু এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ পুনৰ স্বাগতম ডাবল চেঞ্চুৰীৰ ঘৰ অতিক্ৰম কৰাৰ পিছত অমিক্ৰনক লৈ তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ প্ৰতিখন ৰাজ্যলৈ কেন্দ্ৰই জাৰি কৰিছে বিশেষ সতৰ্কবাৰ্তা ৰাজ্যই ৰাজ্যই ৱাৰ ৰুম সাজু কৰাৰ নিৰ্দেশ দিছে কেন্দ্ৰই জনসমাগমত বাধা প্ৰয়োজনত নৈশ সান্ধ্য আইন জাৰি কৰাৰ পৰামৰ্শ কেন্দ্ৰীয় চৰকাৰৰ শেহতীয়াকৈ 213জনলৈ বৃদ্ধি পাইছে অমিক্ৰন ভেৰিয়েণ্টত আক্ৰান্তৰ সংখ্যা ভাৰতত আক্ৰান্তৰ সংখ্যাৰ লেখত ইতিমধ্যে মহাৰাষ্ট্ৰক চেৰ পেলাইছে দিল্লীয়ে দিল্লীত মুঠ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 57জনলৈ মহাৰাষ্ট্ৰত আক্ৰান্তৰ সংখ্যা হৈছে 54জন তেলেংগানাত অমিক্ৰন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে 24জন লোক চুবুৰীয়া পশ্চিমবংগতো এজন লোকৰ শৰীৰত অমিক্ৰন ভেৰিয়েণ্ট ধৰা পৰা ঘটনাই আতংকিত কৰিছে ৰাজ্যবাসী ৰুমটো আছে আগৰ পৰাই চলি আছে আমি ৱাৰ ৰুমটো মে বি আমাৰ কেতিয়াবা কেতিয়াবা ছাৰহঁতে কথা পাতে তাতে ৱাৰ ৰুমত আমাকো মাতে কেতিয়াবা কিন্তু ৱাৰ ৰুম বুলি বেলেগকৈ বন্ধ কৰি পেলাই আমি ৰখা নাই আমাৰ ৱাৰ ৰুমটো অলডো ইট ইজ নাও প্ৰেজেণ্টলি ডমেণ্ট কিন্তু দৰকাৰ পৰিলে আমাৰ দৰ্জাকেইখন খুলি দিলে হ'ল ৱাৰ ৰুমটো ইটছ অ'পেন আমাৰ অক্সিজেনটো উই আৰ ওৱান অফ দ্য বিগেষ্ট চাৰপ্লাছ ষ্টেটছ যোনে অক্সিজেন আমি বেলেগ ষ্টেটকো দি আছোঁ সেইকাৰণে আমাৰ অক্সিজেন আছে নতুনকৈ আৰু আমাৰ টেংক ভূটানতো বনোৱা গৈছে লিকুইড অক্সিজেনৰ তাৰপিছত ইয়াতেতো আছেই অসমত এক্সট্ৰা টেংক নেম কেয়াৰ হস্পিটেলৰ নতুন নিৰ্দেশনা বিয়লি 4 বজাৰ পূৰ্বে নেম কেয়াৰত সেৱা আগবঢ়াব নোৱাৰিব চৰকাৰী চিকিৎসকে নিৰ্দেশনা অমান্য কৰিলেই হস্পিটেল কৰ্তৃপক্ষই গ্ৰহণ কৰিব বিহিত ব্যৱস্থা চি এমৰ নিৰ্দেশৰ পিছতেই তৎপৰ গুৱাহাটীৰ ব্যক্তিগত খণ্ডৰ নেম কেয়াৰ হস্পিটেল আমি পুনৰবাৰ জনাইছোঁ নেম কেয়াৰ হস্পিটেলৰ এয়া নতুন নিৰ্দেশনা বিয়লি 4 বজাৰ পূৰ্বে নেম কেয়াৰত সেৱা আগবঢ়াব নোৱাৰিব চৰকাৰী চিকিৎসকে নিৰ্দেশনা অমান্য কৰিলে হস্পিটেল কৰ্তৃপক্ষই গ্ৰহণ কৰিব বিহিত ব্যৱস্থা মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতেই তৎপৰ গুৱাহাটীৰ ব্যক্তিগত খণ্ডৰ নেম কেয়াৰ হস্পিটেল আজি অনুষ্ঠিত হ'ব অসম মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ বৈঠক গুৱাহাটীত মিলিত হ'ব প্ৰতিবেশী ৰাজ্যৰ 2 মুখ্যমন্ত্ৰী কইনাধৰা ৰাজ্যিক অতিথিশালাত হ'ব বৈঠকখন সন্ধিয়া 6 বজাৰ পৰা 7 বজাৰ ভিতৰত হ'ব বৈঠক দুই ৰাজ্যৰ সীমা বিবাদ সন্দৰ্ভত হ'ব আলোচনা দুই ৰাজ্যৰ সীমাৰ 6 বিবাদমান এলেকাৰ বিষয়েও হ'ব আলোচনা দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠকৰ পূৰ্বে বিধানসভা চৌহদতেই প্ৰতিবাদত বহিল বকুৰ বিধায়িকা নন্দিতা দাস সীমা সমস্যাই জুৰুলা কৰা বকুৰ ৰাজ্যৰ সমষ্টিটোৰ বিধায়িকা নন্দিতা দাসে সাব্যস্ত কৰিলে প্ৰতিবাদ শীঘ্ৰে সীমা সমস্যাৰ সমাধানৰ দাবী বিধায়িকাগৰাকীৰ আৰু এই সন্দৰ্ভত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ
অসম বিধানসভাৰ মূল প্ৰৱেশ পথত এই ধৰণে মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেত্রী বিধায়িকা আৰু অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্রী নন্দিতা দাস। তেখেতে কৈছে অসম মেঘালয় সীমান্ত অঞ্চলৰ মানুহক সুৰক্ষা প্ৰদান কৰক আৰু অসমৰ মাটি কোনো কাৰণত মেঘালয়ক দিয়া নহ'ব তেখেতে জনাইছে। আৰু আমাৰ মানুহখিনি এতিয়া নিৰাপত্তাহীনতাত ভুগি আছে। আমাৰ এগৰাকী মহিলা গাৰো মহিলাক ওপৰত ফটকা মাৰি দিয়া হৈছে, বজাৰ কৰিবলৈ যাওঁতে তেওঁক আক্ৰমণ কৰা হৈছে। এই ক্ষেত্ৰত মই যোৱাকালিও কথাটো উত্থাপন কৰিছোঁ যে আমাৰ মানুহখিনিক নিৰাপত্তা প্ৰদান কৰিব লাগে, আমাৰ বেছি সংখ্যক পুলিচ দিব লাগে, মেন পাৱাৰ বঢ়াব লাগে, আউটপোষ্ট এখন নিৰ্মাণ কৰিব লাগে, আমাৰ মানুহখিনি যাতে শান্তিত থাকিব পাৰে। আজিৰ তাৰিখত আমাৰ মানুহ কিন্তু শান্তিত থাকিব পৰা নাই, তেওঁলোকে ৰাতি টোপনি মাৰিব পৰা নাই। কাৰণ মেঘালয় কিছু দুষ্কৃতিকাৰী আহি যিসকলে মেঘালয়ক আমাৰ মাটি দখল কৰিব বিচাৰে তেওঁলোকে আমাৰ মানুহখিনিক ভাবুকি দিছে যে তোমালোকক ঘৰ জ্বলাই দিয়া হ'ব, তোমালোকক গুলিয়াই মৰা হ'ব যদিহে তোমালোকে মেঘালয় নোযোৱা। সেইকাৰণে মই চৰকাৰক দাবী কৰিছোঁ যে মানুহখিনিক সম্পূৰ্ণ নিৰাপত্তা প্ৰদান কৰিব লাগে আৰু আমাৰ মাটি কোনো কাৰণতে যাতে মেঘালয়ক এৰি দিয়া নহয় তাৰ ব্যৱস্থা কৰিব লাগে। কাৰণ আলোচনা হৈছে আমি ভাল পাইছোঁ, আলোচনা হওক, সমস্যাৰ সমাধান হওক, কিন্তু আমাৰ যিহেতু পুৰণি এইবোৰ গাঁও, অতদিনে এইবোৰ আমাৰেই গাঁও, আমাৰ জনজাতীয় লোক তাতে বসবাস কৰে, বিশেষভাৱে গাৰো সম্প্ৰদায়ৰ লোক বসবাস কৰে। তাতে অসম চৰকাৰৰ পৰা বিভিন্ন সময়ত তাতে স্কুল নিৰ্মাণ হৈছে, অংগনবাদী চেণ্টাৰ নিৰ্মাণ হৈছে, চাব চেণ্টাৰ নিৰ্মাণ হৈছে, ৰাস্তা নিৰ্মাণ হৈছে, পানী যোগান হৈছে, গোটেইখিনি আমাৰ দখলত আছে যিহেতু আমি আমাৰ মাটি এৰি দিয়াৰ প্ৰশ্ন নুঠে। সেইকাৰণে এৰা ধৰাৰ কথাটো যিটো কৈছে আমি ইয়াৰ বিৰোধিতা কৰিছোঁ, কাৰণ আমাৰ এৰিব আমাৰ জেগা আমি এৰি দিয়াত প্ৰশ্ন আহি নপৰে। সমস্যাটো হৈছে বহু মানুহৰে সীমান্ত অঞ্চলত থকা তেওঁলোকৰ দুখন দুখন ভোটাৰ কাৰ্ড আছে, এখন মেঘালয়ৰ এখন অসমৰ, তেওঁলোক যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। এতিয়া গভৰ্ণমেণ্টে এটা ছাৰ্ভে কৰক, ছাৰ্ভে কৰি তেওঁলোকক হিয়াৰিং লওক যে তোমালোকে কোন ৰাজ্যত থাকিব বিচাৰা, কাৰণ অলৰেডি বহু মানুহ অসমত থাকিব বিচাৰে আৰু অলৰেডি তেওঁলোকে এইটো কথা চাৰ্কুল অফিচাৰক জনাইছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মেমৰেণ্ডামো ছাবমিট কৰিছে যে অসমত থাকিব বিচাৰে। সেইকাৰণে ছাৰ্ভে কৰি কেনে তেওঁলোকক মেঘালয় যিবিলাকে যাব যদি যাব বিচাৰে মাটি এৰি দি গুচি যাওক, আজি মেঘালয় যদি মাটি এৰি দি গুচি যাওক, কাৰণ সকলো মানুহ যাব নিবিচাৰে নহয়। আজি মেঘালয় কিছু মানুহক মেনিপুলেট কৰা হৈছে, তেওঁলোকক ভাবুকি দিয়া হৈছে, ভয়ভীত খাইছে, মানুহে নিজৰ মুখ খুলিব টান পাইছে, সভালৈ আহিলে তেওঁলোকক খেদি পঠিওৱা হৈছে। আমাৰ যে জইণ্ট ইনস্পেকশ্যন কমিটি যোৱাৰ সময়ত মিটিঙত মানুহখিনিক বহিবলৈ দিয়া নাই, অসম সমৰ্থক মানুহখিনিক মিটিঙত বহিব দিয়া নাই, কিছু দুষ্কৃতিকাৰী আহি তেওঁলোকক কোবাই ডুবাই খেদি পঠিয়াইছে। আমাৰ বেনাৰ আছিল মন্ত্ৰী মহোদয়ৰ মিটিঙত, ময়ো আছিলোঁ সেইখন মিটিঙত, আমি যোৱাৰ আগে আগে আমাৰ বেনাৰখন ছিঙি পেলোৱা হৈছে। এইটো মেঘালয় যিবিলাক দুষ্কৃতিকাৰী, অসম বিদেশী যিবিলাক লোক, এধৰণে বুক সমষ্টিৰ বিধায়িকা তথা তেখেত অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী নন্দিতা দাস, তেখেতে অসম বিধানসভাৰ যি বৰ্তমান সময় পঞ্চদশ অসম বিধানসভাৰ শীতকালীন অধিৱেশন আজি তৃতীয় দিনটোৰ তেখেতে প্ৰশ্নকালীন ঘণ্টা শেষ হোৱাৰ পিছতে এইধৰণে মূল প্ৰৱেশ পথৰ বাহিৰত তেখেতে মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰিছে। কৈছে কোনো কাৰণতে আমি অসমৰ মাটি, একিঞ্চি মাটিও আমি মেঘালয়ক এৰি নিদিওঁ আৰু এনেধৰণে প্ৰতিবাদ তেখেতে সাব্যস্ত কৰিছে। আৰু আমি জনাইছোঁ যে কিছু সময় পিছত অসমৰ যি মুখ্যমন্ত্ৰী, যি মেঘালয় মুখ্যমন্ত্ৰীৰ সৈতে এক আলোচনাত মিলিত হ'ব গুৱাহাটীত, কিন্তু এইধৰণে আগতেও মিলিত হৈছিলে বা সেই সীমান্ত অঞ্চল তেওঁলোকে ভ্ৰমণ কৰিছে যদিও এই যিটো সীমান্ত অঞ্চলৰ কিন্তু সমস্যাটো এতিয়ালৈকে সমাধান হোৱা নাই। মই বিধানসভাৰ পৰা কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে বিপুল বৰ্মা। আজি সম্পন্ন হ'ল লক্ষ্যভেদী মিছাইল প্ৰলয়ৰ পৰীক্ষণ। উৰিষ্যাৰ কালাম দ্বীপত সফলতাৰে সম্পন্ন হ'ল পৰীক্ষণ। 500 কিলোমিটাৰ দূৰৰ লক্ষ্যত আঘাত আনিব পাৰিব প্ৰলয়ে। 1 টনলৈকে বিস্ফোৰক কঢ়িওৱাৰ ক্ষমতা আছে প্ৰলয়ৰ। দেশীয় প্ৰযুক্তিয়ে DRDO নিৰ্মাণ কৰিছে কম দূৰত্বৰ এই লক্ষ্যভেদী মিছাইল প্ৰলয়। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বাবে বিদায় লোৱাৰ। নমস্কাৰ। এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথন ষ্টীল।